আজি এই ভিডিঅ'টোত আমি ইতিমধ্যে তোমালোকে নিউজ পাই আছা যে এইচ এছ হায়াৰ ছেকেণ্ডেৰীৰ ফাইনেল ৰিজাল্ট কেতিয়া দিব এতিয়া আমি যদি ৰিজাল্ট কেতিয়া দিব এই বিষয়ে যদি আমি ভালদৰে জানিব খোজোঁ তেতিয়াহ'লে আমি যদি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যিটো অফিচিয়েল ৱেবচাইট আছে সেই ৱেবছাইটটোত যদি চাওঁ তেতিয়া যিকা হৈছে সেইটো যদি আমি চাওঁ তেতিয়াহ'লে ইয়াত গম পাবা তেতিয়াহ'লে আমি যদি জানিব খোজোঁ আছাম হাই ছেকেণ্ডেৰী ফাইনেল এক্সামৰ ৰিজাল্ট কেতিয়া দিব ইয়াত আমাক দেখুৱাইছে ইয়াত দেখুওৱা হৈছে ফাৰ্ষ্ট উইক অৱ মে' মানে মে' মাহৰ প্ৰথম সপ্তাহ তোমালোকৰ ফাৰ্ষ্ট উইকৰ ভিতৰতে এই সপ্তাহটোৰ ভিতৰতে তোমালোকৰ হাই ছেকেণ্ডেৰী ৰিজাল্ট দিয়া হ'ব এতিয়া যদি আমি এই নিউজটো যদি আমি চাওঁ ইয়াৰ পৰা আমি নিউজৰ নিউজবোৰৰ পৰা আমি জানিব পাৰোঁ যে তোমালোকৰ ৰিজাল্ট প্ৰায় পাঁচ মে'ৰ পৰা দহ মেৰ ভিতৰত মে' মাহৰ ফাৰ্ষ্ট উইকত দিয়া হ'ব সেইটোৰ পৰা আমি জানিব পাৰোঁ যে তোমালোকৰ ৰিজাল্ট সম্ভৱতঃ এই দহ মে'ৰ ভিতৰতে দিয়া হ'ব মানে মে' মাহৰ দহ তাৰিখৰ ভিতৰতে ফাৰ্ষ্ট উইকতে তোমালোকে ৰিজাল্ট পাই যাবা সেইবাবে চিন্তা কৰিবলগীয়া নাই তোমালোকে আৰু দহদিন ৰখি দিয়া আৰু এসপ্তাহ ৰখি দিয়া তাৰপিছত যদি কোনো কাৰণত দহ তাৰিখৰ ভিতৰতো ৰিজাল্ট নিদিয়ে তেতিয়াহ'লেও নিউজটোৰ পৰা জানিব পৰা মতে এইবাৰ এইচ এছ ফাইনেল ইয়েৰ ৰিজাল্ট মে' মাহৰ ভিতৰতেই দিয়া হ'ব দহ তাৰিখৰ ভিতৰতো দিয়া হ'বই যদি নিদিয়ে কিবা কাৰণত তেতিয়াও মে' মাহৰ ভিতৰলৈকে ৰিজাল্ট পাই যাবা আৰু ওৱান উইক তোমালোকে ৰৈ দিয়া তোমালোকে ৰিজাল্টটো নিশ্চয় পাবা এতিয়া তোমালোকৰ যেতিয়া ৰিজাল্ট দিব তোমালোকে ৰিজাল্ট চেক কৰিবলৈ কিছুমান লিংক ইয়াতে দিয়া হৈছে ৰিজাল্ট দিয়াৰ সময়ত তোমালোকে এই লিংকবোৰৰ জৰিয়তে নিজৰ ৰিজাল্ট চেক কৰিব পাৰিবা ইয়াত চাবা অফিচিয়েল ৱেবচাইটৰ লিংকবোৰ দিয়া হৈছে প্ৰথমতে ইয়াত চাবা আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যনৰ এইটো অফিচিয়েল ৱেবচাইট হয় ইয়াত ক্লিক কৰিলেও তোমালোকে ৰিজাল্ট চেক কৰিব পাৰিবা তাৰ উপৰি ইয়াত এই দুটা লিংক চাবা ইয়াৰ উপৰি এইটো চাবা এই এইচ এছ এ চি ৰিজাল্ট ডট কম এইটো লিংক নবা রিজাল্ট আসাম ডট নিক ডট ইন এই দুটা অফিসিয়াল ওয়েবসাইটর এই লিঙ্ক দুটার হয়তো তোমালে নিজের রিজাল্ট চেক করা ইয়ার উপরে অন্য কিছু লিংক আছে কারণ রিজাল্ট দিয়ার দিনাখন সার্ভারটা তোমালোকৰ সার্ভারটা তোমালোকৰ ডাউন হয়ে যায় সেইভাবে বিভিন্ন ধরনের রিজাল্ট চেক করার লিঙ্ক দিয়া হয়েছে তোমালকে লিংকবোৰ আমি ডেসক্রিপশন দি দিম তারপরে তোমালে ইয়াত চাই সাইল চাই এই লিঙ্কব ক্লিক করে রিজাল্ট চেক করা ইয়ার উপরে আমি আৰু কেইটামান লিঙ্ক দিছো যাতে রিজাল্ট দিয়ার দিন তোমালোকৰ অসুবিধা নহয় রিজাল্ট চেক করতে যাতে তোমালোকৰ অসুবিধা তাৰ তার আমি আর কেটামান লিঙ্ক ইত্যাদা এই কাজ লিঙ্ক তোমালোকৰ অফিসিয়াল লিঙ্ক হয় যার সহায়ত তোমালোকে রিজাল্ট চেক পাৰিবা তোমালোকে এই লিঙ্ক এই লিঙ্কব ক্লিক করে তোমালকে নিজের রিজাল্ট চেক পাৰিবা রিজাল্ট চেক কৰিবলৈ তোমালোকে এই অফিসিয়াল এটা লিংকত ক্লিক করবা আর তাত নিজের রোল আর নম্বর লিখি মাৰ্কশ্বিট তোমালোকৰ ডাউনলোড কৰি দিবা আৰু ৰিজাল্টটো তোমালোকে পাই যাবা আৰু মাৰ্কশ্বিটখন অনলাইন ৰূপে ডাউনলোড কৰি ল'ব পাৰিবা আজিলৈ ভিডিঅ'টো ইয়াতে এৰিলো